নমস্কাৰ বন্ধুসকল, স্বাগতম জনাইছোঁ জব ডট ইনফলৈ। বন্ধুসকল, আহিছে নটিফিকেশ্যন ডিমাহা চাওৰ ফৰেষ্ট ডিপাৰ্টমেণ্টৰ পৰা। কিমান পষ্ট আছে, কোৱালিফিকেশ্যন কিমান বিচাৰিছে, সকলোবোৰ আলোচনা কৰিম এই ভিডিঅ'টোত। ভিডিঅ'টো চাই থাকক শেষলৈ সকলো ইনফৰমেশ্যন পাবলৈ। বন্ধুসকল, আহিছে নটিফিকেশ্যন ফৰেষ্ট ডিপাৰ্টমেণ্ট অফ ডিমাহা চাওৰ ডিষ্ট্ৰিক্টৰ। পষ্টৰ নাম হৈছে ফৰেষ্টৰ ওৱান, পষ্টৰ আছে পাঁচটা। কোৱালিফিকেশ্যন বিচাৰিছে গ্ৰেজুৱেট এনি ডিচিপ্লিন, আৰ্ট চায়েন্স কমাৰ্চ আপুনি যিকোনো হ'ব পাৰে, বা তাৰ সমপৰ্যায়ৰ। পে স্কেল আপোনালোকৰ হ'ব 14,000-60,500 টকাৰ ভিতৰত, আৰু গ্ৰেড পে হ'ব 6,400 টকা। পষ্টৰ নাম হৈছে ফৰেষ্ট গাৰ্ড, পষ্ট টোটেল আছে 10টা। কোৱালিফিকেশ্যন বিচাৰিছে হাই ছেকেণ্ডেৰী পাছ কৰা হ'ব লাগিব, বা তাৰ সমপৰ্যায়ৰ। পে স্কেল আপোনালোকৰ হ'ব 14,000-60,500 টকাৰ ভিতৰত, আৰু গ্ৰেড পে হ'ব 5,600 টকা। নেক্সট পষ্টৰ নাম হৈছে জুনিয়ৰ এছিষ্টেণ্ট, পষ্ট টোটেল আছে 3টা। কোৱালিফিকেশ্যন বিচাৰিছে বেচ্চলৰ ডিগ্ৰী কৰা হ'ব লাগিব এনি ডিচিপ্লিন, আৰ্ট চায়েন্স কমাৰ্চ আপুনি যিকোনো হ'ব পাৰে, বা তাৰ সমপৰ্যায়ৰ। বিচাৰিছে কম্পিউটাৰ নলেজ। পে স্কিল আপোনালোকৰ হ'ব 14,000-60,500 টকাৰ ভিতৰত, আৰু গ্ৰেড পে হ'ব 6,200 টকা। নেক্সট পষ্টৰ নাম হৈছে অফিচ পিয়ন, পষ্ট টোটেল আছে 2টা। কোৱালিফিকেশ্যন বিচাৰিছে 8 পাছ। পে স্কিল আপোনালোকৰ হ'ব 12,000-52,000ৰ ভিতৰত, আৰু গ্ৰেড পে হ'ব 3,900 টকা। নেক্সট পষ্টৰ নাম হৈছে চকীদাৰ, পষ্ট টোটেল আছে 1টা। কোৱালিফিকেশ্যন বিচাৰিছে 8 পাছ, আৰু পে স্কিল আপোনালোকৰ হ'ব 12,000-52,000ৰ ভিতৰত, আৰু গ্ৰেড পে হ'ব 3,900 টকা। বয়স বিচাৰিছে 18-40ৰ ভিতৰত, 18-40। এজ ৰিলেক্সেশ্যন এজ পাৰ গভৰ্ণমেণ্ট ৰুল, এছ চি এছ টি কাৰণে হৈছে 5 বছৰ, OBC MBC কাৰণে হৈছে 3 বছৰ এজ ৰিলেক্সেশ্যন। ছিলেকশ্যন প্ৰচিজাৰৰ ফালে যদি আমি চাওঁ, ফৰেষ্টৰ ওৱান আৰু ফৰেষ্ট গাৰ্ডৰ কাৰণে হ'ব ৰিটেন এক্সামিনেশ্যন 2 ঘণ্টাৰ। ৰিটেন এক্সামিনেশ্যন ক্লিয়াৰ কৰি লোৱাৰ পিছত আপোনালোকৰ হ'ব ফিজিকেল ফিটনেছ টেষ্ট 26 কিলোমিটাৰ মেল কেণ্ডিডেটৰ কাৰণে, ফিমেলৰ কাৰণে হ'ব 16 কিলোমিটাৰ খোজকঢ়া 4 ঘণ্টাৰ ভিতৰত। আপোনালোকে এপ্লাই কৰিম বুলি ভাবিছে জুনিয়ৰ এছিষ্টেণ্ট পষ্টৰ কাৰণে, হ'ব ৰিটেন এক্সামিনেশ্যন 2 ঘণ্টাৰ। ৰিটেন এক্সামটো ক্লিয়াৰ কৰি ল'ব হ'ব আপোনালোকৰ কম্পিউটাৰ টাইপিং টেষ্ট। পিয়ন এণ্ড চকীদাৰ পষ্টৰ কাৰণে হ'ব অৰেল ইণ্টাৰভিউ। হাউ টু এপ্লাই, কেনেদৰে আপোনালোকে এপ্লাই কৰিব, অফলাইন এপ্লাই কৰিব লাগিব, ষ্টেণ্ডাৰ্ড ফৰ্ম ফিল কৰি দিব লাগিব 10 ষ্টাম্প, লগত লাগিব 2 কপিকৈ ৰিচেণ্ট পাছপৰ্ট চাইজ ফটো আৰু জেৰক্স কপি দিব লাগিব, এজ প্ৰুফ, কাষ্ট চাৰ্টিফিকেট, এডুকেশ্যনেল কোৱালিফিকেশ্যনৰ চাৰ্টিফিকেট এণ্ড মাৰ্কশ্বিট, মেট্ৰিক, হাই ছেকেণ্ডেৰী, আৰু যদি গ্ৰেজুৱেশ্যন কৰা হয় গ্ৰেজুৱেশ্যনৰ চাৰ্টিফিকেট বা তাৰ সমপৰ্যায়ৰ। আৰু এই সকলোবোৰ আপোনালোকে পঠিয়াব লাগিব ডিভিজনেল ফৰেষ্ট অফিচাৰৰ তলত যি এড্ৰেছ উল্লেখ কৰিছে, এই এড্ৰেছৰ ভিতৰত এটা এড্ৰেছত গৈ আপোনালোকে ছাবমিট কৰিব লাগিব আপোনালোকৰ এপ্লিকেশ্যন ফৰ্মখন। মন দিব, এপ্লাই কৰা লাষ্ট ডেট হৈছে 21 ছেপ্টেম্বৰ। আপোনালোকৰ এপ্লিকেশ্যনসমূহ আপোনালোকে বাই পষ্ট পঠিয়াব নোৱাৰিব, ওপৰত উল্লেখ কৰা এড্ৰেছত নিজে গৈ আপোনালোকে ছাবমিট কৰিব লাগিব আপোনালোকৰ এপ্লিকেশ্যন ফৰ্মখন। বন্ধুসকল, মুকলি কৰা হৈছে অসমৰ প্ৰথমটো ছ'চিয়েল নেটৱৰ্কিং ৱেবছাইট চাকৰিৰ বাবে, য'ত আপোনালোকে এক্সাম ৰিলেটেড ইছ্যুসমূহৰ আলোচনা কৰাৰ লগতে খুলিব পাৰিব এক্সাম ৰিলেটেড গ্ৰুপ, ডাউনলোড কৰিব পাৰিব PVCৰ কুৱেশ্যন পেপাৰ, শ্বেয়াৰ কৰিব পাৰিব ডকুমেণ্ট আৰু ফটো, চাব পাৰিব লেটেষ্ট জব নটিফিকেশ্যনসমূহ। আজিয়ে কৰক নিজকে ৰেজিষ্টাৰ্ড exam hotspot.in-ত। লিংক ভিডিঅ'টোৰ ডিছক্ৰিপশ্যনতো পাব, তাৰপৰা আপোনালোকে ফ'ল' কৰি চিধা আমাৰ exam hotspot.in-ৰ ৱেবছাইটত যাব পাৰিব। তো বন্ধুসকল, এই নটিফিকেশ্যনটো চাবলৈ আৰু ডাউনলোড কৰিবলৈ কাৰণে ভিজিট কৰক জব ডট ইনফোৰ অফিচিয়েল ৱেবছাইট job.info.com। লিংক ভিডিঅ'টোৰ ডিছক্ৰিপশ্যনৰ লগতে জব ডট ইনফোৰ অফিচিয়েল ৱেবছাইটতো পাব, তাৰপৰা আপোনালোকে ফ'ল' কৰি চিধা এই নটিফিকেশ্যনটো ডাউনলোড কৰি ল'ব পাৰিব। এতিয়াও যদি আছে আপোনালোকৰ মাইণ্ডত কিবা কুৱেশ্যন, কমেণ্টত সুধিব পাৰে। ভিডিঅ'টো ভাল পালে কৰক লাইক, কমেণ্ট আৰু শ্বেয়াৰ কৰিব নাপাহৰিব যিসকল ফ্ৰেণ্ডে মোৰ ভিডিঅ' এতিয়ালৈকে চাব পৰা নাই। নেক্সট ভিডিঅ'ত আকৌ লগ পাম। ভিডিঅ'টো চোৱাৰ বাবে ধন্যবাদ। জয় আই অসম।